সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম। আজি ধামাকা এটা ৰাইড হৈছে, একদম সৰু ৰাইড হয়, ইমান ডাঙৰ ৰাইড নহয়। বিশ্বনাথ চাৰিআলিৰ পৰা নাহংগ গৈছে, বেছি দূৰ নহয়, অলপ মানে অলপ 30 কিলোমিটাৰ আপ ডাউন, 30-40 কিলোমিটাৰ আপ ডাউন। আৰু বিহালীৰ পৰা কেইটামান আহি আছে, সেইকেইটাতো বহুত দূৰৰ পৰা আহি আছে, 4টামান আহি আছে। এতিয়া পাবহি আৰু, এতিয়া ৰাতিপুৱা 8টামান বাজিব এতিয়া ঘৰ পৰা ওলাওঁ। আৰু এইখন মোৰ যিখন নতুন চাইকেল, নতুন চাইকেলখনৰ প্ৰথম ৰাইড, সৰু ৰাইড এইটো, প্ৰথমতে অলপ সৰু কৰি চাই লওঁ, তাৰপিছত নেক্সট ডাঙৰ ৰাইড কৰিম। আমাৰ ধামাকা ৰাইড আহি আছে অতি সোনকালে, আৰু ৰাইড চাইকেল ৰেডি হৈ গ'ল। এতিয়া ব'লক, এইফালে ধূপ চুপাত লগাই দিছোঁ, আৰু এইফালে মিটাৰো আছে, স্পীড উঠিব, মেইন টাউনত পুৰা দৌৰাম, চাই দিব। আৰু ৰাইজ এতিয়া ইহঁত আহি পালে, বিহালীৰ পৰা আহি আছিলে, এফালে আছে সপোন ব্লকছ, আৰু এইফালে দুজনমান আছে। তেখেতো আমাৰ লগত আগতে ৰামঘাট ৰাইডত গৈছিলে, আৰু এইফালে দুজন দাদা আছে, আৰু ভাল লাগিছে, সকলো আহিছে। এতিয়া আমি যাম নাশংকৰ, আৰু চাওক আপোনালোকে দেখুৱাইছোঁ, যদি ভাল লাগে থাকিব নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু ৰাইজে চাই থাকক আমাৰ গাঁৱে। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই আছে, ভিডিঅ'টোৰ মাজত এটা কথা কৈ দিছোঁ, ডেছক্ৰিপশ্যনত এটা লিংক আছে, আপোনালোকে লিংকটো ছাবস্ক্ৰাইব কৰি লওক। মানে মোৰ এটা নতুন চেনেল খুলিছোঁ, এইটো ছেকেণ্ড চেনেল, তাত আপোনালোকে মেজিক চেজিক ভিডিঅ' পাব, আৰু দিয়াচোন ফাৰ্ম ভিডিঅ' পাব, বাচ্চা ভিডিঅ' পাব। চাওক, ডেছক্ৰিপশ্যনত লিংক আছে, ছাবস্ক্ৰাইবটো কৰি লওক, আৰু এইটো ভিডিঅ' চাই থাকিব। উৰি পাবা, এতিয়া গৈ আছোঁ নাগ শংকৰ, চাইকেল চলাই গৈ আছোঁ। দোস্ত, একদম পুৰা নেক্সট, আগৰ পৰা বটা মাৰি দিলে অলপ ভাগৰ লাগে, আগৰ পৰা অলপ অলপ থোৰা থোৰা বটা মাৰে যা। আৰু গৈ আছোঁ, চাই থাকিব, 5টা আহিছোঁ, আৰু আগত দুটা গৈ আছে, আমি দুটা এইফালে ৰখা হৈছে, আৰু সপোন ধৰক, সপোন মাছত আহি আছে। ব'লক হ'লেই দোস্ত, একদম পুৰা নেক্সট লেভেল চলাই গৈ আছোঁ, আৰু দূৰ আছে 4 কিলোমিটাৰমান আহিলোঁ এতিয়ালৈকে মই। ইহঁত বাৰু বহুত দূৰ আহিছে, বিহালীৰ পৰা আহিছেতো, কেনেকুৱা লাগিছে? আপোনালোক যেতিয়া বিশ্বনাথ চাৰিআলি আহিব ন, তেতিয়া বিশ্বনাথ চাৰিআলিৰ পৰাই ৰাস্তা কিনাৰে কিনাৰে বাগান পৰা ষ্টাৰ্ট হৈ যায়। সেইফালেতো গহপুৰ পাৰ হৈতো আৰু বাগানে বাগান, গহপুৰ মানে বিহালীৰ পৰাতো বাগানে বাগান বাৰু মোনাবাৰীৰ পৰা, কিন্তু এইফালে ষ্টাৰ্ট হৈ যায় বিশ্বনাথ চাৰিআলি ৰাস্তা কিনাৰে কিনাৰে। সেইফালেতো আৰু বহুত বাগান আছে, ডিব্ৰুগড় চিব্ৰুগড় চাইডে, কিন্তু মেইন ষ্টাৰ্ট বিশ্বনাথ চাৰিআলি পৰা এইফালে হৈ যায়। অঁ, পাইডাল মাৰে মাৰেতো গৈ থাকে গা চলি, একদম কি কি ওলাই যায় ঠিক নাই। আৰু তাতে লিখা আছে, ৱেলকাম টু বিশ্বনাথ চাৰিআলি। অ' ৰাইজ, দেখা পাইছে, পুৰা উদং হৈ লৈছোঁ, ৰাইডত এনেকৈ চাইকেল চলাবলৈ পাব লাগে, বিন্দাছ, কোনো লাজ চাজ নকৰিব, নিজৰ দেহাটোলৈ চাব, কষ্ট যাতে নহয়, যে খুব ভাল লাগিছে চাইকেল চলাই, একদম পুৰা বিন্দাছ চলাইছোঁ, একদম গেঞ্জি পিন্ধি, আৰু গৰম উঠিলেতো গেঞ্জিও সলকাই দিম, বাপেকে চাই থকা একদম পুৰা নেক্সট লেভেল হৈ গৈছে। আৰু বন্ধুসকল, আহি পাইছে চতিয়া, দেখা পাইছে, এয়া হৈছে চতিয়া, চতিয়া আৰু গেঞ্জি পিন্ধি জীৱনত প্ৰথমবাৰ চতিয়া আহিছোঁ নেক্সট লেভেল। মানুহে কৰি গৈ চাই থাকিব, চাই থাকক, ভিডিঅ' বনাই দিয়ক, নেক্সট লেভেল। হাও হাও হাও, এখন কি গাড়ীয়ে মডিফাই কৰিছে, আহি পাইছোঁ নাশংকৰ গেটত সোমাইছোঁ, আৰু এতিয়া এইফালে চব কিনাৰে কিনাৰে মজা মজা গছ আছে, খুব বেছি ভাল লাগিছে। কেমেৰাটো হিলিব পাৰে, বেয়া নাপাব দোস্ত, হাতত লৈ আছোঁ, ব'লক দোস্ত, নেক্সট লাগে। মানে জীৱনত প্ৰথমবাৰ গেঞ্জি পিন্ধি নাশংকৰ পঞ্চায় দিছোঁ, গেঞ্জি পিন্ধি চাৰিআলি বিশ্বনাথ চাৰিআলি যে গেঞ্জি পিন্ধি আজিলৈকে চাইকেল চলাই পোৱা নাই, আৰু মানুহে ঘূৰি ঘূৰি পূৰা চাইছে, চাই থাক, আজিলৈ এই বিশ্বনাথ চাৰিআলিতে গেঞ্জি পিন্ধি চলাই পোৱা নাই, আজি নাশংকৰ পালোঁ, আৰু এদিন গেঞ্জি পিন্ধি লখিমপুৰ, ধেমাজি, শিৱসাগৰ, তিনিচুকীয়া, যোৰহাট চব পাৰিমগৈ গেঞ্জি পিন্ধি পিন্ধি। তাৰ কাৰণে কি লাগিব, আপোনালোকৰ মৰম চেনেহ 5K যদি কৰি দিয়ক, 5K হ'লে দুঘাই দুঘাই চলাই দিম। আৰু ৰাইজ, এতিয়া আহিলোঁ নাশংকৰ পালোহি, আৰু দাদাহঁতৰ দোকান পালোহি, আগতে আহোঁতে দাদাহঁতক লগ পাইছিলোঁ, আগৰ ভিডিঅ' দেখা পাইছিলে, দাদা ভালে আছে, আৰু ভিডিঅ' চিডিঅ' চাই আছে, আৰু আজি আহিলোঁ, আৰু আপোনালোকে নাশংকৰ আহিলে ইয়াৰপৰা ল'ব চাকি থাকি, আৰু যদি মোৰ চেনেলৰ পৰা আহে হ'ব, মোৰ নামত দাদাহঁতক তেতিয়া ভাল লাগিব আৰু চাই থাকিব। ৰাইজ, চাকি ল'লে দেখা পাইছে, এতিয়া ব'লক চাকি চিন্তি একদম ভিতৰলৈ যাত্ৰা আৰম্ভ কৰোঁ, এইফালে নতুন গেট বনাই থকা হৈছে, ব'লক দোস্ত, লৈ ল'লোঁ চাকি, আৰু এতিয়া গৈ আছোঁ ভিতৰলৈ, আহিয়ে প্ৰথমে হাঁহ দেখিছোঁ,
আৰু বন্ধুসকল ইয়াতে বহি মানে ভাল লাগিছে, আত্মাই শান্তি পাই গৈছে। আৰু সব ভিউ চাই লওক, 360 ভিউ। দেখিছে ৰাইজ ভয় খাইছে, আৰু দোষ এতিয়া ওপৰত উঠিছো। ওপৰৰ পৰা ভাবিছো আপোনালোকৰ শ্ব দুটামান দেখাম, কিন্তু মোবাইলটো পৰি যায় বুলি ভয় লাগে। সেইকাৰণে বেছি ওপৰ নাযায়, এনেই উঠিব পাৰিম, কিন্তু মোবাইলটো পৰি যায় বুলি ভয় লাগে। আগতে যেতিয়া কৰোণা নাছিলে তেতিয়া মন্দিৰৰ ভিতৰত ইয়াত চাকি জ্বলাব লাগে, এতিয়া বাহিৰত দিছে আৰু। আপোনালোকক মই ভালকৈ এপাক দেখাই দিছোঁ। আৰু ককা ভাল আৰু এইফালে ডবা দেখা হৈছে, ডবা আছে বহুত ডাঙৰ। আৰু বন্ধুসকল এয়া হৈছে মন্দিৰৰ ভিতৰত দিছোঁ, আপোনালোকে দেখা পাইছে এইফালে তললৈকে আছে, চাওক তলত পাৰ আছে আৰু এইফালে শাল এটা আছে দেখা পাইছে, চাই লওক ভালকৈ। এইফালে পূজাৰী বহে, আইচক্ৰীম মলাই একদম পুৰা ঠাণ্ডা ঠাণ্ডা আইচ মলাই খাই আছো, নেক্সট লেভেল চাই থাকক। আৰু বন্ধুসকল আইচক্ৰীমক চিন্তি আজি ভিডিঅ'টো মই ইমান এটা বিদায় লৈছোঁ, মানে আজি ভিডিঅ'টো লম্বা হৈ গৈছে, নেক্সট পাৰ্ট আহি আছে এই টপিকটোৰ ওপৰতে, মানে এই ৰাইডটোৰে এটা নেক্সট পাৰ্ট আহিছে, ধামাকা পাৰ্ট হ'ব, এইটোতকৈও বেছি ধামাকা, হয়তো 200% গেৰাণ্টেড বেছি ধামাকা পাৰ্ট এটা আহি আছে, আপোনালোকে চাবলৈ একদম নাপাহৰিব। যদি ভালে লাগে মানে ছাবস্ক্ৰাইব কৰি কাগজলৈ একদম নাপাহৰিব। আৰু আজিলৈ বাই বাই, অসম বাই যা যাকে দোস্ত, বাই বাই।